মই 1954 চনত মোৰ জন্ম হয়। তাৰপিছত মই মানে স্কুলীয়া জীৱনটো দীঘলীয়া হাইস্কুলত হৈছিলে। তাৰপিছত 1971ত তাৰমানে মই পাছ কৰি উঠি তাৰপিছত কলেজ মই এ কৰোঁ। তাৰপিছৰ পৰা পৰ্যায়ক্ৰমে মই 1976ত মই ডিগ্ৰী পাছ কৰি পেলাই বৰমা হায়াৰ ছেকেণ্ডেৰীত মই কাম কৰোঁ। আৰু ঠিক তেনেকৈ মই শিক্ষকতা কৰোঁ। কেইবাবছৰ শিক্ষকতা কৰাৰ পিছত মই উপাধ্যক্ষৰ আসনত মই গ্ৰহণ কৰোঁ। উপাধ্যক্ষ আসন গ্ৰহণ কৰাৰ পিছত মই স্বয়ংভাৱে অধ্যক্ষৰ আসনত মই বহোঁ। আৰু তাৰপিছত 2014 চনৰ মানে 7 জুলাই মই মানে অৱসৰ লওঁ, অধ্যক্ষ হিচাপে অৱসৰ লওঁ। তাৰপিছৰ পৰাই মই আচলতে বহি থাকিব লগা হোৱা নাই। মই নিজৰ জন্মগাঁওক মই ভাল পাওঁ। মোৰ জন্মগাঁৱৰ উন্নতিৰ মানে কল্পনা মই আগতে কৰিছিলোঁ। শিক্ষকতা কৰি থকা অৱস্থাত মোৰ অৱসৰ হোৱা নাছিল, মই সময় পোৱা নাছিলোঁ। গতিকে মই সময় উলিয়াই পেলাই এতিয়া মই সমাজৰ চিন্তা কৰিছোঁ, উন্নয়নৰ চিন্তা কৰিছোঁ। আমাৰ সমাজ ব্যৱস্থা টনকিয়াল কৰাৰ কাৰণে মোৰ মন আছিলে, সেইকাৰণে মই লাগি ধৰিছোঁ। ৰাইজৰ সহযোগ মই লৈছোঁ, বহুত কেইজন বাৰ্তাজীৱীয়ে মোক সহায় কৰিছে। ঠিক তেনেকৈ মই মানে সাহিত্য চৰ্চা কৰাত মই সুবিধা পোৱা নাছিলোঁ, কিন্তু এতিয়া মই সাহিত্য চৰ্চা কৰাৰ কাৰণে যথেষ্ট পৰিমাণে মই সময় পাইছোঁ, সময় উলিয়াই লৈছোঁ। আৰু এতিয়া মই এইটো নদে ক'ব পাৰোঁ, মই শিক্ষক হিচাপে কিন্তু প্ৰথম অৱস্থাত মই বড়ো মাধ্যমৰ শিক্ষক আছিল, কিন্তু মই অসমীয়া ভাষাৰ প্ৰতি মোৰ এটা এই আছে, শ্ৰদ্ধা আছে। বড়ো ভাষাৰ প্ৰতিও মোৰ শ্ৰদ্ধা আছে, প্ৰতিটো ভাষাৰ প্ৰতিও মোৰ শ্ৰদ্ধা আছে। যদিও মই অসমীয়া ভাষাৰ মই এই অঞ্চলৰ বাতাৱৰণটো চাই পেলাই অসমীয়া ভাষাতে মই সাহিত্য চৰ্চাত মোৰ নামি গ'লোঁ। আৰু সেয়ে মই প্ৰথম মই এখন কিতাপ লিখি উলিয়ালোঁ। সেয়া হৈছে ধৰ্মীয় কিতাপ, কৌমাৰী ৰতনপুৰ কৃপাশ্ৰমক লৈ পেলাই মই প্ৰথম ধৰ্মীয় কিতাপখন উলিয়ালোঁ, নামাকৰণ কৰিলোঁ কৌমাৰী ৰতনপুৰ কৃপাশ্ৰমৰ জন্মৰ আদি নামাকৰণ। ইয়াৰ পিছত মই কলম বন্ধ ৰখা নাই। বহুত মানুহে মোক পৰামৰ্শ দিছিলে, আপুনি কবিতা লিখক, আপুনি গল্প লিখক, তেনেকুৱাকৈ মোক মানে পৰামৰ্শ দিছিলে। আন মই ইতিমধ্যে মানে আচলতে এনেই 60টা কবিতা মই লিখা হয়। আমাৰ আছে কিতাপখনৰ কাৰণে মই প্ৰকাশৰ কাৰণে মই অলৰেডি লাগি আছোঁ। মই ছেটিং কৰা হৈছে ইতিমধ্যে, মই ছেটিঙত লাগি গৈছোঁ। কবিতাটো মই উলিয়াম। ইয়াৰ পিছত মই 10টা মানে গল্প সংকলনৰ কাৰণে মই লাগি ধৰিছোঁ, তাৰে 7টা কমপ্লিট কৰা হ'ল।